গুৱাহাটী ছাৰ আৰ্চাৰী প্ৰশিক্ষণ কেন্দ্ৰ কলিকতালৈ স্থানান্তৰ। অসম আৰ্চাৰী সন্থা প্ৰাক্তন খেলুৱৈৰ প্ৰতিবাদ। ছাৰ সঞ্চালকৰ হাতত দিলে স্মাৰক পত্ৰ। গুৱাহাটী ছাৰ উপকেন্দ্ৰ আৰু সোণাপুৰৰ এল এন আই পিৰ পৰাও আৰ্চাৰীৰ প্ৰশিক্ষণ কেন্দ্ৰ উঠাই নিয়াৰ ষড়যন্ত্ৰ চলিছে। গুৱাহাটীৰ আৰ্চাৰী প্ৰশিক্ষণ কেন্দ্ৰ কলিকতা তথা মণিপুৰ কোহিমালৈ স্থানান্তৰিত কৰাৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে। অসম আৰ্চাৰী সন্থাৰ দুগৰাকী কৰ্মকৰ্তা পুলিন সাহা আৰু অক্ষয় ৰাজখোৱাই এই বিষয়টো মঙলবাৰে গুৱাহাটী ছাই উপকেন্দ্ৰৰ এছ কে সতীশৰ সৈতে আলোচনাত মিলিত হয়। দুয়োগৰাকী কৰ্মকৰ্তাই আৰ্চাৰী কেন্দ্ৰ গুৱাহাটীৰ পৰা স্থানান্তৰিত কৰাৰ প্ৰচেষ্টাক তীব্ৰ বিৰোধিতা কৰে। আমাৰ কাৰণে সাংঘাতিক দুখজনক আৰু খুব ক্ষোভ হৈছে আমাৰ ভিতৰতো, যে আমি অফিচিয়েলবোৰে কি জাৰ্চি লগাই বহি থাকিম নেকি? নিশ্চয় হ'ব নোৱাৰে। য'ত আমাৰ ল'ৰা ছোৱালীৰ ভৱিষ্যত প্ৰজন্ম আছে, আমি থাকোঁ নাথাকোঁ, কিন্তু অসমখনৰ ভালৰ কাৰণে আমিবোৰে যদি আজি নামাতোঁ, এইটো চেণ্টাৰটো উঠি যাব। উঠি গ'লে আমাৰ ল'ৰা ছোৱালী ক'ত যাব, ক'ত ট্ৰেইনিং ল'ব? আমি ইয়াৰ পৰা কোহিমা যাই কলকাতা যাই কিনে আমি কিয় ট্ৰেইনিং ল'ম? আৰ্চাৰী গেমটো, আৰ্চাৰী খেলবিধ অসমৰ এতিয়া বৰ্তমান এটা জনপ্ৰিয় খেল হৈ উঠিছে আৰু বিভিন্ন ঠাইত বিভিন্ন অনুষ্ঠানে ক্লাবে এই খেলবিলাক তেওঁলোকে আগভাগ লৈ পেলাই অনুষ্ঠিত কৰি আহিছে। তেনেক্ষেত্ৰত তেওঁলোকে খেলুৱৈৰ অভাৱ আৰু খেলপথাৰৰ অভাৱ বুলি অজুহাত দেখাই পেলাই ইয়াৰ পৰা লৈ যাব বিচাৰিছে। কিন্তু কথাটো হৈছে কি, খেলুৱৈৰ অভাৱটো আমি কেতিয়াও মানি নলওঁ, কাৰণ আমিও বিভিন্ন ঠাইত বিভিন্ন খেল আৰ্চাৰী খেল চলাই আছোঁ, গতিকে আমি গম পাওঁ। কিন্তু খেলপথাৰৰ অভাৱটো হয়, খেলপথাৰ আৰ্চাৰীৰ কাৰণে এটা সুকীয়া খেলপথাৰ লাগে, সেই খেলপথাৰটো ইয়াত অভাৱ হৈছে। কিন্তু যদি চৰকাৰে বা ছায়ে যদি এইখিনি ইচ্ছা কৰে, তেতিয়াহ'লে নিশ্চয় খেলপথাৰৰ অভাৱটো দূৰ হ'ব। অসমৰ অলিম্পিয়ান আৰ্চাৰ জয়ন্ত তালুকদাৰেও গুৱাহাটীৰ আৰ্চাৰী কেন্দ্ৰক কলিকতা মণিপুৰলৈ স্থানান্তৰিত কৰাৰ বিৰোধিতা কৰিছে। এয়া অসমৰ নৱপ্ৰজন্মৰ খেলুৱৈৰ বাবে অতি দুৰ্ভাগ্যজনক খবৰ বুলি মন্তব্য কৰিছে তালুকদাৰে। মোৰ ফালৰ পৰা এয়া ক'ব বিচাৰিম যে চেণ্ট্ৰেল গভৰ্ণমেণ্টলৈ আৰু ছাইৰ ছিনিয়ৰ অফিচিয়েলছলৈ আৰু আমাৰ স্পৰ্টছ মিনিষ্টাৰলৈ যাতে এই যিটো ডিচিজন লোৱা হৈছে এইটো যাতে আৰু আকৌ এবাৰ ভাবি চাব লাগে, আৰু আমাৰ যি অসমৰ খেলুৱৈ আছে তেওঁলোকৰ ভৱিষ্যৰ কথা ভাবি কিনে এই চেণ্টাৰটো কণ্টিনিউ কৰিব লাগে। লগতে মই আমাৰ অসমৰ চৰকাৰৰ ওচৰতো আবেদন জনাব বিচাৰোঁ যে অকল চেণ্ট্ৰেল নহয়, আমাৰ অসমৰো এটা চেণ্টাৰ আৰ্চাৰী একাডেমি হ'ব লাগে। অৱশ্যে এই ক্ষেত্ৰত গুৱাহাটী ছাইৰ সঞ্চালক এছ কে শশীয়ে আৰ্চাৰী কেন্দ্ৰ স্থানান্তৰিত হোৱাৰ ক্ষেত্ৰত চূড়ান্ত সিদ্ধান্ত লোৱা হোৱা নাই বুলি মন্তব্য কৰে। কেমেৰা পাৰ্চন জিতু তালুকদাৰৰ সৈতে জয়ন্ত দাস, DY365।